Shavadita. কোনেনো ইমান বারে বারে ফোন কৰি আছে? জি কোম্পানী কোকো কোম্পানী এটা বারে বারে ফোন কৰি আছে, সেইকাৰণে মই উঠোৱা নাই। অফ কৰি দিছো, আমাৰ দুটাৰ মাজত কোনেও ডিষ্টাৰ্ব কৰাটো নিবিচাৰো মই। ফোনটো বারে বারে কাটি দিছে যে, কি হলা কৈয়া? জুখি বোলেচোন এই পৃথিৱীতে কোৱে নে হয়নে? যা এইটো কৰিছা, মানুহ আছে দেখা নাই? চাওঁ এৰা ব'লা, তেনেহ'লে মানুহ নথকা জেগাত যাওঁ। হেই, লাজ নাইকিয়া তোৰ? আজি কিন্তু তোমাৰ কোনো বাহানা নচলিব, লগৰজনী কৈ দিবা আজি আমি এফালে যাম আৰু তাতে থাকিম। কিন্তু শুনাচোন। মই একো শুনা নাই, ক'লা হ'লো দেই। তোমাৰ পৰা আৰু উপায় নাই, ৰবা লগৰজনীলৈ ফোন কৰো। ইয়েছ, হেল্ল' হেল্ল' ৰশ্মি। অঁ ক। আজি মই ৰুমলৈ নাযাওঁ, আজি মানে পাপুৰ লগত এফালে যাম। অ' কথাগুৰি মানে সেইটো, অ' ডেটিঙত যাবি চাগে? বাবা বেলেগ আৰু। সেইজনী কিনো কৈ থাক, হ'ব দে তই খালি আন্টি কিবা এটা কৈ মেনেজ কৰিবি। হ'ব দে, মই মেনেজ কৰি ল'ম। ঠিক আছে দে। ইমান টেনচন নল'বিচোন, এটা কাম কৰ, লগৰটোলৈ ফোন কৰ, দীপুলে। ল দীপু, তোর ফোন আইছে। কোনে ফোন করেছে? এ পাপু গার্লফ্রেন্ডে ফোন করেছে। হ্যালো প্রিয়া। দীপু, এই যে ফোনটা রিসিভ করা নাই, তার ফোনটো অফ, কত আছে হি? মিটিং গল। মিটিং? কিহৰ মিটিং? জাঙিয়া কোম্পানী এটাত গৈছে। অলপ ৰবা, মোৰ মানে কি পেটটো অলপ বেয়া কৰিছে, তো 2 নম্বৰ লাগিছে। অলপ দেৰিকৈ ফোন কৰি আছোঁ তোমাক। হেল্ল' হেল্ল' উফ, বাচিলোঁ। হেল্ল' আহিলাই নি তুমি? ৰবা মই গৈছোঁ। কি হ'ল,
ফোনটো কাটি দিলে মিটিং আছে বলে কিবা ওই মই রাগিনীক রুমত থৈ রুম যাবলৈ ৰখি আছো চা তই ভেকু ভাওনা বেলা কৰি বোলে এৰ দেই তাহানি তই এজনী বিয়া পাতি নল কিয় কেতিয়াবা তয়ো মৰিবি মোকো লগতে মাৰিবি মই আৰু বিয়া এই ফালতু কথাবোৰ কৈ নাথাকিবি দেই চা এজনীৰ লগত গোটেই জীৱনটো বান খাই থকাতকে প্ৰত্যেক দিনাই বেলেগ বেলেগ ছোৱালীৰ লগত চেনি খোৱাৰ মজাই বেলেগ তই কি বুজিবি তই জাঙে কোম্পানীটাত জইন কৰিলি বুলি ক'লো আৰু তাৰে কিবা মিটিং আছে তো তাত গ'লি বুলি ক'লো আৰু তাই ফোন কৰিলে তই তেনেকৈ ক'বি গৰু আৰু বেলেগ নাম নাপালি জাঙিহে পালিগে হ'ব ঠিক আছে মই পিছত কৰিছোঁ ৰ বাহ তই কিন্তু বহুত ডাঙৰ খেলাড়ী দেই তই কি ক তই মোৰ কাৰণে মৰি যাব পাৰ কথা ক'ব আহে যিটো ল'ৰাই মোক ভালেই নাপায় যিটো ল'ৰাই মোৰ প্ৰতি কোনো ফিলিংছে নাই আৰু সেই ল'ৰাটো মোৰ কাৰণে মৰিব পাৰিব আমি ছোৱালীবোৰ কি এণ্টাৰটেইনমেণ্ট প্ৰয়োজন ঘিং লাগে মোক তোৰ লিখা তোক যে মই ভাল পাইছিলো আৰে প্ৰিয়া তই ভুল বুজিছ শুনচোন এবাৰ চুপ তোৰ আৰু মই এষাৰ কথা নুশুনো তোৰ নিচিনা তোৰ লগত ৰিলেশ্যনত থকাতকৈ মই গোটেই জীৱন বিয়াত নবহাকে থাকিম চাই থাক তই আজি মই ভুগিছো নহয় এদিন তয়ো ভুগিবি যেতিয়া তই কাৰোবাক সঁচা অন্তৰে ভাল পাবি শুনচোন বাকী তই এবাৰ বুজানা ইমানখিনি হোৱাৰ পিছত আৰু বুজাবলৈ কি বাকী থাকিলে তই তাইক ফোন কৰিছিলি নেকি ফোন চোন কৰি নাচাও কেলে এতিয়ালৈ আছে কেতিয়াবাই কৰিলোঁ গোটেইখনে ব্লক কৰি থৈছে হ'ব দে তই টেনচন নল'বি তাই তোক নিজে কল কৰিব তহঁতি হাঁহি নাথাকিবি দেই এক গোৰ মাৰি দিম একদম ষ্টেডিয়ামৰ বাহিৰত পৰিবিগৈ এনে এটা দুখ লাগিছে আগত কেইজনী এৰিলে ঠিক নাই আগতে যেনিবা সি এৰে এতিয়া ছোৱালীয়ে এৰিলে পাৰ্থক্যটো সিমানেই কেনেবাকৈ প্ৰিয়াক তই সঁচা ভাল পোৱা নাছিলিতো ক'ব নোৱাৰি দেই ল'ৰা মন আজিহে ডাউন দেখিছোঁ হেই তেনেকুৱা একো নাই অঁ হেৰি নহয় কাইলৈ তোৰ বাস্কেটত আছে আঠটা তহঁতৰে ভাল আৰু এক্সাম খতম ঘৰ যাবি তয়ো যা তোক কোনে ৰাখি থৈছে মোৰজনী এক্সামেই শেষ হোৱা নাই আৰু ক'ত যাব পাৰিম আৰু আজি মই ভুগিছো নহয় এদিন তয়ো ভুগিবি যেতিয়া তই কাৰোবাক সঁচা অন্তৰে ভাল পাবি অঁ আপুনি এতিয়াতো আপুনি বিলাহীটোতো আপুনি নাপাব ভোট জলকীয়াহে পাব এইটো ইমান দেৰিলৈকে অহা নে অঁ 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 কাৰ লগতনো ইমান বিজি আছে আপোনাক কিমান কেজি লাগিছিলে বাৰু 30 কেজি ঠিক আছে হ'ব হ'ব মই জনাম বাৰু আপোনাক অঁ ভাইটি তই অহা নাই যে ফোনটো ধৰা নাই এই কাষ্টমাৰ ফোন অ' ঘপককৈ কাটি দিব নোৱাৰো নহয় মই
তই ক'ত পালিহি? হ'ব দে মই গৈ আছো ৰ। ইমান দেৰি কৰিছ, মই তাত ৰৈ থাকিম। এই মই মানে ঘৰ পৰা ওলোৱা কেতিয়াবাই হল, কেতিয়াবাই ওলাই আহিলো, কিন্তু ফাৰ্মত সোমাবলগীয়া হল। পিছে তোৰ এক্সামটো বাৰু কেনেকুৱা হল? এই নকবি আৰু, এক্সাম গৈছে আৰু, কি হয় জানো, ফেলে কৰোঁ নে পাছে কৰোঁ। ফেল কৰা কথা কলি যা, মানুহে কেনেকে হাঁহে দেখা নাই, কেনেকে ঠাট্টা মাৰে, লোকৰটো বাদেই নিজৰখিনিয়ে হাঁহে। চাকৰি নকৰিলে লাভ নাই। চাকৰি নকৰাবোৰ কি মানুহ নহয় নেকি, চবৰে লাগ একেই নহয় নহয়। ৰ মই মুতি আহোঁ। চবে যদি চাকৰি পিছতে ধৰে, তেনেহ'লে সেই চাকৰি কৰাজনৰ যেতিয়া ভোক লাগিব, সেই ভোক পূৰাবলৈ তেওঁ খাদ্য ক'ত পাব? কোনোবাইতো খেতি বাতি কৰিব লাগিব। তেওঁ যেতিয়া ডিউটিলৈ যাব, সেই ড্ৰেছযোৰ কিনিবলৈ বা চিলাবলৈ ক'ত পাব? কোনোবাই গান গায়, কোনোবাই ভিডিঅ' বনায়, সেইবুলি হাঁহিলে নহ'ব নহয়। যদি কোনো গানেই নাগায়, যদি কোনো ভিডিঅ'ই নবনায়, তেতিয়া আমাৰ জীৱনত জানো কিবা ৰস থাকিব? তই কথাটো বাৰু ঠিকেই কৈছ, জীৱনৰ ৰংটোৱেই হেৰাই যাব। এই সকলোখিনি আমাৰ জীৱনত ইম্পৰ্টেণ্ট, কোনো কাম সৰু বা ডাঙৰ নহয়। মুঠতে কাৰোবাৰ যদি ভাল গুণ গাব নোৱাৰা, তেতিয়াহ'লে বেয়া গুণ গাই কাৰো ঠাট্টাও মাৰিব নালাগে। মাথাটো গৰম নেকি, কি ভাবি থাকে হে? ফোনত কথা পাতিবলৈ পালে একেবাৰে ক'বই নোৱাৰা হৈ থাকে। অ হেল্ল, হেল্ল মিষ্টাৰ, কি হ'ল, থৰ লাগিলে যে? থেংক ইউ। এই নাই নাই, প্ৰিয়াৰ একো খবৰেই নাই, ক'ত আৰু, তাই গোটেইখনে ব্লক কৰি দিলে। অৰ অৰ পিছত পাতিছোঁ ৰবি দেই,
মন চন বেয়া যেন পাইছো। আপোনাক কিয় লাগে? মোৰ কথা মই যেনেকৈ থাকোঁ। তাত তোমাৰ কথা নাই, মোৰ কথাও আছে। কিয়? কাৰণ যিজনী ছোৱালীৰ বাবে মোৰ সমস্ত পৰিয়ালৰ মুখত হাঁহি আছে, মোৰ জীৱনটো বচাই থৈছে। এতিয়া সেই ছোৱালীজনীক মই কেনেকৈ দুখত থাকিবলৈ দিওঁ কোৱাচোন বাৰু তুমি। মোৰ মানে কিবা এটা সেইদিনাখনৰ পৰা তোমাৰ প্ৰতি প্ৰেম জাগি গৈছে, মানে কিবা এটা ফিলিং জাগি গৈছে। অ', সেইকণ সময় লগ পাওঁতে প্ৰেম হৈ গ'ল। আজিকালি ডিজিটেল জামানা হয়, ইমান সময় নাই নহয় প্ৰেম কৰি থাকিবলৈ। সোনকালে ভাল পাব লাগে আৰু বিয়া পাতিব লাগে আৰু ল'ৰা ছোৱালী ডাঙৰ কৰিব লাগে আৰু। আপুনি জানো মোক চিনি পায়, মইতো বিয়া পতাও হ'ব পাৰোঁ। বিয়া পতা হ'লে কি হ'ল, প্ৰেম হ'লেই হ'ল। আজিকালি কিছুমান বাৰী পলায়ে। কিয় মিছা কৈছো নেকি? অঁ ভণ্টি, তই ইয়াত, এওঁ কোন? হাই, মই পাপু। মই এই বায়েক জোনাকী। ৱা হয় নেকি, মই আকৌ সৰু বুলিহে, গোটেইজনী কিন্তু নামৰ দৰে জোনাক হৈ জিলিকি আছা। বৰ জমুৱা দে। পিছে তোমালোক দুটা চিনাকি কেনেকে? এখেত মোৰ ভগৱান হয়, এখেতে মোক জীৱন দান দি থৈছে। অ' হয় নেকি, তোক যে কালি মই ল'ৰা এজনৰ কথা কৈছিলোঁ এওঁৱেই হয়। ইচ ৰাম, ভগৱানে যে সেইটো সময়ত এক পঠালে দেই। সেইকাৰণে আকৌ এখেত মোৰ ভগৱান। এতিয়া ভগৱানক বাৰু কাষত পাই মই কেনেকৈ এৰি দিওঁ, তুমিয়ে কচোন বাৰু। আহা বহা ইয়া। নালাগে নালাগে, দেৰি হৈছে, ব'ল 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 যাওঁ। অ' ভগৱানৰ পিছে নামটো নিজে উলিয়াই ল'ব। ভাল পাগল দেই, কি যে কথাবোৰ কৈ থাকে। কিমান দিনৰ মূৰত যে তোৰ মুখত হাঁহি দেখিছোঁ, সদায় যাতে তই এনেকৈ হাঁহি থাক। ঐ দা শুনচোন, এই নদীৰ ইপাৰে একে ঘৰতে দুজনী ছোৱালী আছে, বায়েক ঘনীয়েক, তই কাৰোবাক চিনি পাৱনি? আও, তই নদী সিপাৰে সিখন গাঁও ছোৱালী লাগিলি যে, কথাটো কি হে? আৰে ক না, তোৰ লগত চব কথা শ্বেয়াৰ কৰোঁ, সেইকাৰণে সুধিছোঁ। হ'ব নোৱাৰনি? সিফালেতো দুজনী ছোৱালী থকা ঘৰ কেইবাঘৰো আছে, নাম চাম জানো যদি ক তই। নামটো একোডাল নক'লে ন, ক ক ৰ, তোক মই পিছত কৈ আছো ৰ। অ' মাধনী, চাহ একাপ লৈ নাক, ইমান দেৰি কৰিছেনে? এয়া লোৱা। পাগল নেকি, ঘৰ ওলালেহি যে, এড্ৰেছ কেনেকে পালে? পালো আৰু,
কিয় আহিছা জলদি কওক আৰু যাওক। আরে তুমি এটো কৈছিলা ন নামটো বিচাৰি উলিয়াবলে, তাকে কবলে গোটেখন বিচাৰি ফুৰিছো। বুজিলা মিছ শিবানী শইকীয়া? সেইটো কবলৈকে ইমান দূৰ আহিছে। মই বাৰু তোমাতকৈ বিশ বছৰমান ডাঙৰ যেন লাগে নেকি? হা কিয় ইমান দেৰি যে আপুনি আপুনি কৈ আছা, তুমি বুলি ক'লে কি টেক্স লাগে নেকি? হা যি ক'বলৈ আহিছিলা ক'লা নহয়, এতিয়া যোৱা। ৱা, প্ৰথমবাৰ তোমাৰ ঘৰৰ মুখত চাহ অকণো নোখোৱাকৈ পঠাবানে? চাহ খাবলৈ চেনি নাই। অ' চেনি নহ'লেও হ'ব, মই নিজেই এটা চেনি। ব'লা ব'লা আহা আহা ভিতৰলৈকে যাওঁ আহা আহা। অৰে তুমি যাবানে? ইমানে আজি মোক মাৰ খুৱাই এৰিব। ঠিক আছে, মই এটা চৰ্তহে যাম। কি? কাইলৈ তুমি নদী পাৰলৈ মোক লগ কৰিবলৈ আহিব লাগিব। হ'ব ঠিক আছে, যাম, যোৱা এতিয়া। পাক্কা? হয় অনুৰণ, ৰচোন ৰ ৰ ৰ, ক'ৰ পৰা আহিলি? এই তিনিআলিৰ পৰা আহিলোঁ। ব'লচোন পটককৈ নদীৰ পাৰত থৈ আহগৈ। অঁ ব'লা উঠা। পিছে কথাটো কি হ'ল, একো নক'লা যে, নে মই তোমাৰ যোগ্য নহয়? তেনেকুৱা কথা নহয় অ'। তেনেহ'লে অ' তাৰমানে মোৰ চৰকাৰী চাকৰি নাই। আজিকালি ছোৱালী আকৌ চৰকাৰী চাকৰি থাকিলেই হ'ল, দা ধৰা বুঢ়াজনলৈও যাব। তুমি মোৰ বিষয়ে কিবা জানা জানো? জানিবলৈ কি আছে, তুমি এজনী অসমীয়া ছোৱালী, তোমাৰ বিয়া বাৰু হোৱা নাই, তাতকৈ আৰু কি লাগিছে? তাৰ বাহিৰে আৰু বহুত জানিবলগীয়া কথা থাকে। কি কথা কোৱা আকৌ, ক'লেহে গম পাম। মোৰ আঙুঠি পিন্ধোৱা হৈ গ'ল। আজি মই ভুগিছো নহয়, এদিন তয়ো ভুগিবি, যেতিয়া তই কাৰোবাক সঁচা অন্তৰে ভাল পাবি। অ বাইদে, বাইদে চাই বোলা ধরুয়া হল কিনু হল সপন
পুলের সাধনা আজি যে ধরু আহল মন যাই মন যাই মন যাই দাদা ধীরে ধীরে যা মই তাইক এনেকৈ কান্দি থকা চাই থাকিব নোৱাৰোঁ। মই পাপুক লগ কৰি সকলো কথা খুলি ক'বই লাগিব। জানানে, আগতে তাই বহুত সুখী আছিল। সেই ল'ৰাজনক তাই বহুত ভাল পাইছিল। আঙুঠি পিন্ধোৱা কথা তাই নিজেই উলিয়াইছিল। কিন্তু কথা ক'লে কি তুমি বুজি নোপোৱা নেকি? কিমান বাৰ কম আৰু একেটা কথাকে? একেবোৰ ভুলকে তাই বাৰে বাৰে কৰি থাকে। সেইটো মোৰ তাৱৈ ল'ৰা হয়। সেইবাৰ তই মানে তাৱৈ ল'ৰাৰ লগত চেনি খাবলৈ ল'লি কি? সেইকাৰণে তোক সেইদিনাখন তাৰ বাইকৰ পিছত দেখিছিলো। ছি, তোমাৰ দৰে ইমান ঠেক চিন্তাধাৰা কৰা মানুহ মই দেখা নাই। মোক চম্ভালি কথা কবি, এতিয়া মই ঠেক চিন্তাধাৰা কৰা ল'ৰা হলো? কবিহে দেচোন, ল'ৰাবোৰৰ লগত যে চেনি খাবলৈ পাইছ। ফটোৱা কথাবোৰ কৈ মোৰ মূৰটো গৰম নকৰিবা দেই। চাওঁ তোৰ মোবাইল দে। কিয়? দে বুলি কৈছো নাই? সব নাম্বারই ডিলিট করে দিলু। নাম্বার থাকিলেহে কারোবার লগত কথা পাতিবি। পাগল হলা নেকি? নাকানিবা ও, কিয় নকানিছা? মই সবরে নাম্বার ডিলিট করা নাই নহয়। মোর আর তোমালোকৰ ঘৰৰ সকলোৰে নাম্বার আছে। মই আছোৱে দেখোন, বেলেগৰ নাম্বাৰ দৰকাৰ নাই নহয়। তোৰ ইমান সাহস, মোক হাত তোল। আমাৰ আঙুঠি পিন্ধোৱা হৈ আছে, মনত ৰাখিবি। আঙুঠি ঘূৰাই ল'ম। ল, ময়ে ঘূৰাই দিছো। মই আৰু নোৱাৰো, কিমান সহ্য কৰিম। এইফালে নাযাবি, সেইফালে নাযাবি, এইটো নকৰিবি, সেইটো নকৰিবি, কাৰোবাৰ লগত কথা পাতিলেও সন্দেহ। অধৈৰ্য হৈ গৈছোঁ মই। এনেকুৱা মানসিকতা থকা মানুহৰ লগত মই বিয়াত বহিব নোৱাৰোঁ। পাগল হৈছ নেকি? এই কথাবোৰ শুনাৰ পাছত চাগে তোৰ মগজৰ বিকৃতি ঘটিছে। মনত ৰাখিবি, তই এজনী ছোৱালী আৰু মই এটা ল'ৰা। এজনী ছোৱালীক আঙুঠি পিন্ধোৱাৰ পাছত কোনো ল'ৰাই একচেপ্ট নকৰে। নালাগে কৰিব, নহওঁ মই বিয়া। হে যা যা, দুদিনৰ পাছত আকৌ নিজেই ঘূৰি আহিবি। মাজনী, ও মাজনী, এইফালে আছোন। অঁ দেউতা। এটা কথা শুন, তহঁত দুইজনীকে মই বহুত মৰমেৰে ডাঙৰ দীঘল কৰিছোঁ। কোনোদিন তহঁতক মাৰ অভাৱ অনুভৱ হ'বলৈ মই দিয়া নাই। কল্যাণ ল'ৰাটো ভাল দেখি মই তহঁতৰ সম্বন্ধত মত দিছিলোঁ। এজনী ছোৱালী যেতিয়া আঙুঠি পিন্ধোৱাৰ পিছত বিয়াখন ভাগি যায়, সেই ছোৱালীজনীক সমাজে কেতিয়া ভাল চকুৱে নাচে। তই কি এয়া দৰা কইনা খেল বুলি ভাবিছ নেকি? মই গোটেই জীৱন তহঁতক খুৱাব পৰা ক্ষমতা আছে, পিছে মই মৰাৰ পিছত তহঁতক কি হ'ব? কথাবোৰ অলপ ভাবি চাবি। হ'ব, নাকান্দিবি। তাই নিজৰ ভুলৰ বাবে আজি তাই সুখী নহয়।
মানুহৰ জীৱনত যেনেদৰে ভুল হয় ঠিক তেনেদৰে শুধৰণিও থাকে। কেতিয়াবা এনে লাগে যেন সকলোফালে ৰাস্তা বন্ধ হৈ গৈছে, কিন্তু ক'ৰবাত নহয় ক'ৰবাত এটা ৰাস্তা থাকেই, কেৱল আমাৰ দৃষ্টিকোণৰ প্ৰয়োজন। কিন্তু এজন ল'ৰা এবাৰ বিয়া পতাৰ পাছতো আকৌ ছোৱালী আহে, কাৰো আপত্তিও নাথাকে। কিন্তু এজনী ছোৱালী যেতিয়া আঙুঠি পিন্ধোৱা হৈ যোৱাৰ পিছত বিয়াখন ভাগি যায়, তেতিয়া হৈ গ'ল তাই বদনামী। ছোৱালীজনীক সমাজে অকল নলয়। কিন্তু কিয়, তাত ছোৱালীজনীতো ভুল নাই, সমাজৰ নিয়ম আৰু নজৰ সলনি কৰিব হ'ল। তাইক ক'বা মই তাইক বহুত বেছি ভাল পাওঁ, তাইৰ অতীতত যি হৈ গৈছে তাত লৈ মোৰ কোনো কথা নাই, কেৱল তাই মোক ভাল পায় নে নেপায় সেইটোহে মোক লাগে। ময়ো তোমাক ভাল পাওঁ। হেল্ল' ক'ত আছ? মই ঘৰতে, কচোন। মই হস্পিটেলৰ মুখতে ৰৈ আছো। ৰাজীৱৰ এক্সিডেণ্ট হ'ল নহয়? এক্সিডেণ্ট? তই আহিব পাৰিবি নেকি বাৰু? বেগেটাচোন, বেগেটা তই। হয় নেকি? ঠিক আছে ৰ, মই গৈ আছো ৰ। জোনাকী বেয়া নাপাবা, মই যাব লাগিব। হ'ব, একো নাই, যোৱা তুমি। আহিছো দিয়া। ময়ো তাক ভাল পাওঁ। কি সঁচাই কৈছ? ৰ, মই ফোন নাম্বাৰটো লৈ আহিছো। সি যে পাগল হৈ যাব, এতিয়া লগাওঁ ৰ। এই ৰ ৰ, এতিয়া নালাগে, তাক আহি ল'বলৈ দে। হ'ব দে, বল ভিতৰলৈ যাওঁ। আৰে তই, আজি ইমান দিনৰ মূৰত! মই যে আহিম আহিমকৈ সময় নিমিলে। ভাল তহঁতৰ? ভালেই, বল বল ভিতৰলৈ বল। মাহীহঁতৰ ভালনে? ভালেই। আইজনী ৰশ্মি দেখোন, কি মনত পৰিলে তোৰ আজি? নকবা আৰু, নিচাদৈ আহি আহিমকে থাকি যায়। বই বগে বই। ইমানখিনি হৈ গ'ল, মইচোন একো গমেই নাপাওঁ। বাৰু যি হ'ল হ'ল, উপায়টো নাই। পিছে সেইজন মহাশয় বা কোন, যিজনৰ কাৰণে এই মুখত হাঁহি? ঐ কোনা কোনা, হেই এইকেইজনী। ঐ ল'ৰাজনৰ ফটো চটো কিবা আছে নি দেখা? ৰ ৰ, চাব লাগিব। কি এইজন? কিয়? বৰ ডাঙৰ কথা হ'ল। ভণ্টি, ঐ ভণ্টি শুনচোন, সব ল'ৰা একেবা, কিন্তু পাপু তেনেকুৱা হ'ব বুলি মই ভবা নাছিলো। হ'ব, নাকান্দিবি, উঠ। হ'ব দে, যি হ'ল হ'ল, ভালেই হ'ল, ইমানতে যে গম পালি। হে নামঘৰ ডাঙৰীয়া ডাঙৰীয়া, মই আগতে বহুত ভুল কৰিলোঁ, কিন্তু এতিয়া চিপানীক মই সঁচাকৈ বহুত ভাল পাওঁ।
তুমি আজি মুঠতে সব ঠিক কৰি দিবা সব তোমাৰ অপৰাধ মাজনী কোনফালে ওলালা অ ককা ময়ে বিলৰ পৰা পৰা আহো গৈ অ এই মই কেতিয়াবাই পালোহি পায়ুতে এফালে ওলাই আহিছো হে পাগল নেকি আগতে বহুত ভুল কৰিলোঁ বহুত পাপ কৰিলোঁ কিজানি সেইবোৰ আৰু ক্ষমা নাই এতিয়া আৰু মই আগৰ পাপো হৈ থকা নাই অ ঠিক আছে হ'ব দে তাই আহিছে মই পিছত ফোন কৰি আছোঁ ৰ মই তোমাৰ সকলো কথাই গম পাইছোঁ এতিয়া আৰু সেই আগৰ কথাবোৰ ভাবি তুমি নিজৰ জীৱনটো বান্ধি নাৰাখিবা জীৱনত সুখ দুখ থাকিব প্ৰত্যেকজন মানুহৰে জীৱনত ভাল বেয়া থাকে এতিয়া তাত তোমাৰ কথা তুমি ভালখিনি আঁকোৱালি ল'বা নে বেয়াখিনি লৈ আগবাঢ়ি যাবা মোক কিয় মাতিছিলা সেইটো কোৱা মোৰ শেষ নিশ্বাসলৈকে মই তোমাৰ সাৰথি হ'ব খোজোঁ তুমি এইবোৰ কি কৈছা মই তোমাক ভাল নাপাওঁ ধেমালি কৈছা মই জানো তুমিও মোক ভাল পোৱা মই তোমাৰ চকুত সিদিনাই দেখা পাইছিলোঁ তুমিও যে মোক ভাল পোৱা তুমি ক'বলৈ সংকোচ কৰিছা কেৱল তোমালোক ল'ৰাবোৰ কি এনেকুৱাই নেকি অলপমান ভালদৰে হাঁহি মাতি কথা পাতিলে হৈ গ'ল আৰু ভাবি ল'বা যে ছোৱালীজনীও তোমাক ভাল পায় ইয়েছ ক'বই মোক আনৰ দৰে নাভাবিবা দুদিনমান হাঁহি মাতি কথা পাতিলোঁ বুলিয়েই মই যে তোমাক ভাল পাওঁ এনেকুৱা ভুল ধাৰণা মনত লৈ নাথাকিবা তুমি তেনেকৈ কিয় কৈছা মোক বুজিবলৈ চেষ্টা কৰ লাগিলে আৰু অলপ সময় লোৱা মোৰ তোমাৰ প্ৰতি কোনো ফিলিংছেই নাই মইতো জোৰ কৰি তোমাক ভাল পাব নোৱাৰোঁ মোক আৰু এইবোৰ কথা কৈ অশান্তি কৰি নাথাকিবা মই তোমাক হাত জোৰ কৰি কৈছো প্লিজ মোৰ পিছ এৰা ধূলি ৰোৰণি থেলি ভাহিয়া হে ভাহিয়া হে।